নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি ভাবিছে চাগে আপোনালোকে ই ক'ত আছে, তেওঁ জংঘলৰ মাজত দেখোন ভিডিঅ' বাৰীত, মানে আজি আমাৰ বাৰীত মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া পাপাই খুব ধুনীয়াকৈ লাই শাক, ঢেৰুৱা শাক, মূলা শাক এনেদৰে বাৰী থৈছে। সেইবিলাক হালধিৰ গছ, আৰু ইয়াতে এতিয়া মাজে মাজে আছে মাটি কান্দুৰী শাক। তো দাইল বনাবৰ বাবে মই মাটি কান্দুৰী শাক ধুনীয়াকৈ তুলি ল'ম। এইখিনি হৈ গ'ল লাই শাক, ইয়াৰ মাজে মাজে আছে এইখিনি মাটি কান্দুৰী শাক। এতিয়া এইখিনি আমি ভালদৰে ছিঙি ল'ম। এইখিনি এতিয়া মই ধুনীয়াকৈ ধুই ল'মগৈ। এতিয়া দি দিলোঁ শাকখিনিৰ লগতে কেইটামান মচুৰ দালি। এতিয়া দি দিম সোৱাদ অনুযায়ী নিমখ আৰু লগতে পানী। দালি খাম, তো অকণমান নেমু নাথাকিলে ভাল নালাগে। আহি গ'লো পুৰা নেমু চিঙিবলৈ ইচ্ছা ভাগ গ'ল। কোনে কোনে চিনি পায় বাৰু এই বস্তুটো কি? এইটোক কয় লংগুটি। যিসকলে চিনি পায় তেওঁলোকে গম পাইছে, আৰু যিসকলে চিনি নাপায় তেওঁলোকক কৈছে যে এইটোক কয়, নাম হৈছে ইয়াৰ লংগুটি। এইটো এতিয়া ধুনীয়াকৈ ধুই মেলি দুফাল কৰিম আৰু ধুনীয়াকৈ ফ্ৰাই কৰি দিম। মাটি কান্দুৰী দালিখিনি ইয়া হৈ গ'ল ঢেকীয়া শাক। আমাৰ মানে ওচৰতে বাৰী আছে, তাৰ পৰা দাদাই মানে বুটলি আনিছে। আৰু এইফালে আছে নিম পাত, এয়া তিতাপাত খাব লাগে, মানে ভাল আৰু খালে। আৰু এইফালে আছে ঔটেঙা, ঔটেঙা এয়া আচাৰো বনাম আৰু লগতে ধুনীয়াকৈ দাইলতেও খাব পাৰিম। এতিয়া মানে নবনাওঁ, মানে ৰাতি বনাম। এতিয়া জাষ্ট দেখাইছোঁ, অলপ আগত আনিছে আৰু। এইখিনি মোৰ লংগুটিখিনি পুৰা বনাই ৰেডি।